Yeah, more and more Thai stores. So. It's too I'm going to go to the house. গাড়ি মানে দুচকিয়া বাহন আৰু বাইক বাইকখন লৈ পেলাই মই ওলাই যাম তাপা তে ঘৰ ঘৰলৈ যামগৈ আৰু মানে সব বজাৰ ললোঁ সকলো ধৰণৰ বজাৰ ললোঁ তে খালি কেইটামান মানে সুগন্ধি বস্তু ল'বলৈ আছে আঁতৰ যিহেতু মই দুটা আঁতৰ আছে দুটা আঁতৰ মানে বিচাৰিব আহিছোঁ মই পাওঁ যদি সেই দুটা তেতিয়াহে লৈ যাম নহ'লে বেলেগক ক'ৰবাৰ পৰা লৈ যাব লাগিব ইমান হেৰি আছে দেখিছে কিমান ভিৰ বাপ ৰে বাপ পিঠাৰ বজাৰ আছে অঁ পিঠা নিব দিছিলে পিঠাও পিঠাৰ কথা পাহৰি গ'লোঁ পিঠাও লৈ যাব লাগিব পিঠা আগতে আঁতৰটো লৈ লওঁ পিছত দেখা যাব আৰু এয়া পিঠাৰ বজাৰ ফালে পিঠা ফালে পিঠা এইটো ঢাকাপতি ৰোড বুলি কোৱা হয় যিহেতু ইফতাৰ ৰোজাৰ মাহত ৰমজান মাহত এইটো ইফতাৰৰ হেৰি হয় ইয়াতে ইফতাৰৰ ডাঙৰ বজাৰ হয় যিহেতু মই আঁতৰ লৈ যাবলৈ আহিছোঁ এয়া দোকান এখন আছে আঁতৰ লৈ যাব লাগিব আঁতৰ আঁতৰ নিব আহিছোঁ